কেনে আছে? কাইলৈ আজিৰ পৰা দিনৰ 2টা বজাৰ পৰা ধৰক বন্ধটো দিলেই, দোকান পোহাৰবিলাক স্কুলবিলাক বন্ধ, গধূলি 6টা বজাৰ পৰা কাৰ্ফিউ দিলে, তো আকৌ লকডাউন ছিজন ষ্টাৰ্ট হৈ গ'ল। সেইকাৰণে আজিৰ পৰাতো আৰু ক'তো ফুৰিব যাব পৰা নহ'ব, গতিকে আজি ভাবিলোঁ আগবেলাতে লগৰ এজনী ঘৰৰ পৰা ফুৰি আহোঁগৈ, বলক আজি তাত যাওঁ। এয়া আহি দুইটা লগ লাগি ফ্ৰেণ্ডৰ লগত খেলা ষ্টাৰ্ট হৈ গ'ল। খেলা বেডমিণ্টন ঘৰত আম লাগিছে, চ বতৰৰ ফল, বহুত চাপৰতে লাগিছে। খাবলৈ সোৱাদ হ'ব নিশ্চয়, পকিলে। এতিয়া কেঁচা আমৰ চাটনি খাবৰ হৈছে। মোৰ ফ্ৰেণ্ডৰ ঘৰলৈ আহিছিলোঁ, যেতিয়া ফ্ৰেণ্ডে বনাইছে পিঠা। কিহৰ পিঠা বনাইছা? ময়দা পিঠা। আৰু কি দিছা লগত? ময়দা, বেকিং, নিমখ অকণমান, চেনি অকণমান। অঁ, খাই ভালেই লাগে। ঠিক আছে, বনোৱা। এয়া খেলি পিনি আমনি লাগিলে, ভাগৰ লাগিলে, এতিয়া আহি মেগী খোৱাত লাগিছে। মেগী খাওঁ খাওঁ, মেগী খোৱা। ফ্ৰেণ্ডৰ লগত বহুত কথাও পাতিলোঁ আজিও। ল'ৰাকেইটাই ভালদৰে খেলিবলৈও পালে, সিহঁতৰো মনটো ভাল লাগিল। এতিয়া চাহ খালোঁ, কথা পাতি মেলি আজৰি হ'ল, এতিয়া ঘৰলৈ যাওঁ। ব'লক ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব।